অনির্বাণ, হ্যাঁ, তোমাক কোনোবাই কল কৰিছিল, তুমি রিসিভ কৰিছিলা নেকি? তিনিবারমান ফোন করাত কৰিছিল। কোনে কৰিছিলে? কোনোবা পাল কি? মাতটো মিঠা, কোননো? ফ্রেন্ড বুলি কব পারা? ফ্রেন্ড নে গার্লফ্রেন্ড? নাই বারু, তুমি থাকা, হেৰি মোর ক্লাস আছে, দেরি হয়েছে, বাই, ঠিক আছে, সি ইউ, যা। যাবলৈ ওলালো মাধু, আজি থাকি যাওক নহলে। নাথাকো দিয়া, আজি থাকিলে কাইলৈও থাকিবলৈ মন যাব। এইখন লওক। এইখন আকৌ কিয়? মৰমৰ চিন। আকৌ আহিবনে আমাৰ ঘৰলৈ? আহিব লাগিবনে? সেইটো আকৌ সুধিব লাগেনে? কেতিয়াবা যদি আমাক পাহৰি যায়, এই গামোচাখন উলিয়াই ল'ব, আকৌ মনত পৰি যাব। তোমাক মই কেতিয়াও পাহৰিব নোৱাৰো মাথো।
হেল্ল' পালকি, চৰি জানো, কোৱা, মই তোমাক ফোন কৰিব লৈছিলোৱে। গাভৰু ছোৱালী এজনী ঘৰত থাকিলে মাক দেউতাকৰ কিমান চিন্তা হয় সেয়া আপুনি নিশ্চয় জানে। তাইলৈ অৱশ্যে কেইবাখনো ভাল ঘৰৰ সম্পৰ্ক আহিছে। আজি নহ'লেও কাইলৈ পালকিকটো আমি বিয়া দি উলিয়াই দিবই লাগিব দিয়কচোন। পিছে খাটাং কিবা এটা হ'লে আমিও নিশ্চিত হৈ থাকিব পাৰোঁ। কথাটো ময়ো নভবা নহয়। আনৰ ঘৰৰ ছোৱালী এজনীক এনেকৈ অনিশ্চয়তাৰ মাজত ৰাখিব নালাগে। তাইৰো ভৱিষ্যত বুলি কথা এটা আছে। অনিৰ্বাণক আমি অবিশ্বাস নকৰোঁ, সেয়া আপুনি ভুল নুবুজিব। নাই নাই, ভুল বুজাৰ কথাই নাহে। ওচৰ চুবুৰীয়া বা পৰিয়ালৰ মানুহে কেতিয়াবা বৌবু বাবা কৰে নহয়। আচলতে সেইবিলাকৰ মুখ বন্ধ কৰিবৰ কাৰণেই কিবা এটা ব্যৱস্থা কৰিব লাগে। ই দুই দিনতে ঘৰলৈ অহাৰ কথা। সি আহিলে দুয়োখন ঘৰে মিলি কিবা এটা কৰিম। পালকি এতিয়া মোৰো ছোৱালী, মই তাইক বিপদত পৰিব নিদিওঁ। মই আমাৰ এখেতৰ লগত প্ৰায়ে আলোচনা কৰোঁ। আপোনালোকৰ নিচিনা শহুৰ শাহু পালে তাই যে কিমান সুখী হ'ব। আরে বা, ভেরি গুড নিউজ। বিয়া কেতিয়া? মাকৰ এবছৰীয়া হ'ব লাগিব, তাৰ পিছতহে বিয়াৰ কথা ভাবিব পৰা যাব। জীৱন খুৰাই যদি আগতে কথাটো মানি ল'লে হয়, বেচাৰি মাকজনীয়ে বোৱাৰীয়েকৰ মুখখন চাই যাব পাৰিলে। হ'ব দে, তথাপি অৱশেষত যে মানিলে ন, আমি তাৰমানে ৰাজা আৰু ৰিজুৰ বিয়া খাব পাৰিম। আগত তোৰ আৰু অনিৰ্বাণ দাৰ বিয়াখন খাম ন মঞ্জুৰি? অ তো, আমাৰ নবৌয়েতো ভৰি দাঙিয়েই আছে, পিছে দাদাই বা কেতিয়া মন মেলে। পালকি, তই কিন্তু সঁচাই বৰ লাকি দেই, অনিৰ্বাণ দাৰ দৰে ইমান ভাল ল'ৰা এজন পাইছ। মাক দেউতাক হালো বৰ ভাল, তই সঁচাই বহুত সুখী হবি। মই ভাবোঁ মোৰ সংসাৰখন সঁচাই সুখৰ হ'ব। ঐ, তহঁত দুজনী বিয়া হৈ যোৱাৰ পিছত মই বৰ হ'ম চাগে ন? কিয়, তই বিয়া নহ? এই জনমতটো নহ, অহা জনমত ভাবি চাব পাৰি। এটা কাম কৰিব পাৰি অৱশ্যে। কি কাম? তহঁত দুজনীৰ বিয়াৰ পিছত ল'ৰা ছোৱালীটো হ'ব, আয়াটো লাগিব। ময়ে আয়া হৈ যাম। ঐ মাধুৰিমা, ক'ৰ পৰা আহিলি? ফাৰ্মাচীলৈ গৈছিলোঁ দুলন্দা। ফাৰ্মাচীলৈ? কিয়, কাৰ কি হ'ল? যোৱাকালিৰে পৰা আইতাৰ গাটো বৰ বেয়া। অঁ, আইতাৰ গা বেয়া, ভালদৰে ডক্টৰক দেখাব লাগে তহঁতে। ডাক্তৰকনো দেখাই কোনে? দেউতা অৰুণাচলত, দাদা গুৱাহাটীত, মই আৰু মায়েনো অকলে আইতাক কেনেকৈ লৈ যাওঁ? আমাক কিয় কোৱা নাই? আমি গাঁৱৰ মানুহবোৰ মৰি গৈছোঁ নেকি? সকলো পথাৰৰ কামত ইমান ব্যস্ত হৈ আছে, ক'বলৈকে বেয়া লাগিছে। পথাৰৰ কামত ব্যস্ত আছোঁ, সেই বুলি অসুখ বিসুখ হ'লে সহায় কোনো কৰিব নোৱাৰিমনে? এতিয়া ঘৰলৈ গৈ দাদাক ফোন এটা কৰি চাম ৰ'বা, সি আজি আহিব পাৰে নে নাই সুধো, যদি নোৱাৰে তোমাক ক'ম দিয়া। অঁ, কবি কবি। আইতাৰ এইটো বহুত পুৰণা বেমাৰ, গুৱাহাটীৰ পাণবজাৰৰ ফাৰ্মাচী এখনত ঔষধ এটা পায়, সেই ঔষধটো আনি খুৱাব পাৰিলে আইতাই একেদিনাই ভাল পাব। হেৰৌ ককায়েৰক ফোন নকৰ কিয়, সি গুৱাহাটীতে থাকে, ঔষধটো কিনি দি যাবহি। এতিয়া ঘৰলৈ গৈ কৰিম ৰ'বা। যা যা, মই সন্ধিয়া যায় এবাৰ খবৰ লৈ আহিম, যা। বাৰু আহিবা দুলন্দা, আহিছোঁ, যা। অঁ হ'ব দেচোন, কি কৰিব পাৰোঁ চাওঁ। তহঁতে বেছি টেনচন নল'বি। অঁ অঁ অঁ, হ'ব দে, থৈছোঁ। অঁ, কি হ'ল, তোমাক টেনচনত থকা যেন লাগিছে। মনটো ভাল লগা নাই অ', চুইটিৰ গাটো বোলে বেয়া। কি হ'ল আকৌ? জানো, কিবা মূৰটো ঘূৰাই থকা বুলি কৈছে। চুইটিৰ গাটো বেয়া হ'লে মনটো বেয়া লাগি থাকে। তুমি গৈ এবাৰ খবৰ লৈ আহা। কেনেকৈ যাম, ক্লাছ ক্ষতি কৰা মোৰ বাবে অসম্ভৱ হৈ আছে। অঁ, এটা মেডিচিন আছে পাণবজাৰ এখন ফাৰ্মাচীত পোৱা যায়, সেইটো খাই থাকিলে বুঢ়ী ফিটিং হৈ থাকে। এটা কাম কৰোঁ, মোৰ এইকেইদিন ৰেগুলাৰ ক্লাছ হৈ থকা নাই, মই মেডিচিনখিনি দি আহোঁ। তুমি অকলে যাবলৈ অসুবিধা পাবা নেকি? কি অসুবিধা পাম, তোমাৰ ঘৰৰ আটাই মোক চিনিয়ে পায়, সেইখন ঘৰ মোৰ নিজৰ ঘৰৰ নিচিনাই। তুমি যদি সেইখন হেল্প কৰি দিয়া মই বৰ ভাল পাম।
আরে তোমাক মই হেল্প নকৰিলে কোনে কৰিব? আহা আহা বোলা, টেনশন লৈ নাথাকিব। আজি অনিৰ্বাণৰ বাৰ্থডে। ও কথা কেইটুহে, উইছ কৰিছানে নাই তাক? কৰিছো। মোৰ আজি গাটো বেয়া হৈ নথকা হ'লে এপাক নাছিলো হেঁতেন। কি কারে আগবড়াইছে প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, ট্রেন্ডস, দ্য নেক্সট সেন ভার্না, ইন্টেলিজেন্ট বাই ডিজাইন আর নিহার জেসমিন। আজি হঠাৎ মন্দিৰলৈ আহিবলৈ মন গ'ল যে, কথাটো কিনো? আহিবলৈ মন গ'ল দেউতা। মন্দিৰলৈ অহাৰ কিবা এটা নিশ্চয় কাৰণ থাকিব। আজি অনিৰ্বাণৰ বাৰ্থডে। ও কথা সেইটোহে, উইছ কৰিছানে নাই তাক? কৰিছো। অনিৰ্বাণ থকা হ'লেতো আজি ডাঙৰ পাৰ্টি এটাই হৈ গ'লহেঁতেন। এটা কাম কৰা, তুমি অনিৰ্বাণৰ মাক দেউতাকলৈ ফোন কৰা। আজি আমি সন্ধিয়া কোনোবা এখন ৰেষ্টুৰেণ্টত বহি বাৰ্থডে পাৰ্টি পাতিম। আইডিয়াটো ভালেই, কিন্তু অনিৰ্বাণ নথকাকে? আহা, অনিৰ্বাণ নাথাকিলেও আমি তাৰেই বাৰ্থডে পাৰ্টি চেলিব্ৰেট কৰিমতো। ঠিক আছে, মই বৰমা আৰু বৰদেউতাক ফোন কৰোঁ। এটা কাম কৰা, আমি গাড়ীত বহিয়ে কথা পাতো বোলা। অ'কে। জন্মদিনত বহুত বহুত শুভেচ্ছা জনালো। ধন্যবাদ আইতা। হ'ব হ'ব, সদায় সুখী হৈ থাকা অনিৰ্বাণ। থেংক ইউ মা। হেপি বাৰ্থডে। থেংক ইউ। এতিয়া কেকটো কাটা, এইটো আকৌ তোমালোকৰ দৰে টাউনীয়া কেক নহয় দেই। তোমাৰ জন্মদিন বুলি গম পাই মাজনীয়ে লৰালৰিকৈ বনাইছে। আমাৰ গাঁৱতনো আৰু কি পাবা? এই জন্মদিনটো মোৰ সঁচাকেই মনত থাকিব। এইটো লওক। বেছিকৈ নোখোৱাবা, ডায়েবেটিছৰ সিফলীয়া সংগেও উপায়। হ'ব হ'ব, ইহঁতৰ দেউতাক থকা হ'লে আজি বৰ ফূৰ্তি পালেহেঁতেন। মোৰ আজি গাটো বেয়া হৈ নথকা হ'লে এপাক নাছিলোহেঁতেন। তোমালোক বহা, মই চাহ কৰোঁগৈ। ঠিক আছে মা। তহঁতৰ টাউনৰ ফালে ইংৰাজীত কিবা গান এটা গাই নহয়? আমাৰ নিচিনা বুঢ়া বুঢ়াৰ বাৰ্থডে নাগায় আইতা, সৰু সৰু বুঢ়াৰ বাৰ্থডে গায়। আইতা, হেপি বাৰ্থডে টু ইউ। বিয়া নকৰাওঁতে এতিয়াই বুঢ়া বুলি ক'লি যে, আমিবোৰে নিজকে বুঢ়ী বুলি ক'বলৈ বেয়া পাওঁ। পিছে সেই ক'ৰবাত ছোৱালী তোৱালী চাইছনে নাই? চাই আছোঁ আইতা। বেছিকৈ নেচাবি, অধিক মাছত বুগলি কনা। বড়ে বড়ে দেশো মে এসে ছোটি ছোটি বাতে হতি রেতি হে। এক্স্যাক্টলি। গাড়ি পাংচার। এরা জীবন দিশা হু বাহি পাহি মেডি জে ফুলি বলে মৃদুলা নহয়নে?
আরে পালকি? মোর নাম পালকি নহয়, মোর বান্ধবীর নামহে পালকি। মই মঞ্জুরি। মঞ্জুরি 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 মঞ্জুরি, আই এম এক্সট্রিমলি সরি। অ্যাকচুয়ালি মই তোমালোক দুজনীর নামের মাঝে অল্প কনফিউজ হয়ে গেল। ওকে ওকে, নো প্রবলেম। বড়ে বড়ে দেশো মে এসে ছোটি ছোটি বাতে হতি রেতি হে। এক্স্যাক্টলি। গাড়ি পাংচার। এরা ভাল হল আর। আপনি কলেজ যাবলে আহিছিল? আমার কলেজের কলিগ মানে প্রফেসর এজনের দেউতাকর বেমার, তেখেতর খবর লবলে গই আছিল। আর তুমি? হেতু মোর ঘর। ভালে হলিয়া, তোমার ঘর অন্তত হাত ধুবলে পানি পাম? হাত ধুবলে নহয়, খাবলে পানি পাবো। আর আমার ঘর এগ্লাস পানির লগত একাপ চা ফ্রি। ঠিক আছে, আকো কেতিয়া আহিব? সোনকালে আহিম। আহিব। থ্যাংক ইউ পালকি। কিহর কারণে? মই অহা বুলি কোৱাৰ কাৰণে তুমি দৌড়াদৌড়ি কৰি লগ কৰিবলৈ আহিলা যে, সেই কাৰণে। আৰু তোমাৰ কাৰণে মঞ্জুৰিৰ লগতো ভালদৰে চিনাকি হ'ব পাৰিলোঁ, সেই কাৰণে। মোৰ লগত চিনাকি নহ'লে গাড়ী ভাল কৰি হাত ধুবও পানী নাপালেহেঁতেন, নহয়নে? এনেকে ক'লে বৰ স্বাৰ্থপৰ যেন লাগিব নেকি? পিছে বিয়া কৰাবলৈ ছোৱালী পালে নে নাই? বিশ্বাস কৰিবা, চাৰিজনী কৈ চালো, সব এংগেজ। যাত্ৰাটো তয়ে বিয়া কৰিলি? মই ভাবিছো মোৰ ভাগ্যত এংগেজ নোহোৱা ছোৱালী আছে নে নাই বা? মোৰ দৃষ্টিত এজনী আছে। কোন সেই দুৰ্ভগীয়া ছোৱালীজনী? যিজনী আপোনাক হাত ধুবলৈ পানী দিছিলে। ঐ মাধুৰীমা, ইমান লৰালৈকে কলে যাও? দেউতা আহিছে দুলন্দা। ও অৰুণাচলৰ পৰা? সেইকাৰণে তো গাত তত নাই ন? দেউতাই ফোন কৰিছে, বাছ ষ্টপেজ পোৱাৰ আগতে মই গৈ পাব লাগিব। আহিছো দুলন্দা। বেচেৰিয়ে বাপেকক লগেই নাপায় যে, সেইকাৰণে আহিব বুলি শুনি তাই গাত ততে নাই। দেউতা, মায়ে ৰুমটো কিছু টিপ টপ কৰি ৰাখিছে দেই। ৰং? ৰং? তেনেহ'লে পালকি আজিকালি প্ৰায়ে মাৰৰ লগতে থাকে। তাই সময় পালে চিধাই ইয়ালৈ গুচি আহে। আৰু আহিয়ে তাইৰ প্ৰথম কাম হ'ল তোৰ ৰুমটো ঠিক কৰা। তোৰ পঢ়া শুনা কেনে চলিছে? ঠিকেই আছে। পুলিচত চাকৰি কৰিব খোজো নেকি? দেউতা, তই আকৌ ভুল নুবুজিবি, মই পুলিচত চাকৰি কৰোঁ কাৰণে তোকো পুলিচত চাকৰি কৰাটো বিচাৰিছোঁ। সুবিধা এটা ওলাইছে, সেইকাৰণে কৈছোঁ। দেউতা, এতিয়াই চাকৰি কৰিম জানো? আনৰ ছোৱালীজনী ঠিক কৰি থৈছোঁ, আজি বাদে কাইলৈ তই তাইক বিয়া কৰাবই লাগিব। কিন্তু বিয়াৰ আগতে চাকৰি বাকৰি কিবা এটা নকৰিবি জানো? দেউতা, মই এইবোৰ ভবাই নাই। নাভাবিলে কেনেকৈ হ'ব? ভাব। পাগল যিয়ে মোৰ নিচা পাগলী এজনীক ইমান দামী মোবাইল গিফ্ট দিছে। আরে ওয়াহ, মই দুদিনমান গুৱাহাটীত থাকোঁতে বহুত পৰিৱৰ্তন দেখোন, পিছে পাগলটো কোননো? ধৰি লওক তোৰ যদি আজি এইজন কালি সেইজনৰ লগত প্ৰেম হৈছে, তেনেহ'লে তই হয়তো চৰিত্ৰহীন, নহ'লে প্ৰেমৰ গভীৰ অৰ্থ বুজিবলৈ তোৰ ক্ষমতাই নাই। আৰু যদি কাৰোবাক তোৰ ভাল লাগিছিল, সেয়া সঁচা প্ৰেম নাছিল। আৰু তাৰপিছত যদি তোৰ সঁচা সঁচি কাৰোবাৰ লগত প্ৰেম হৈ যায় তেতিয়া? কারে আগবহালে প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, ট্রেন্ডস, দ্য নেক্সট জেন ভার্না, ইন্টেলিজেন্ট বাই ডিজাইন আর নিহার জ্যাসমিন।